নির্বাচনের বতৰত শ্রেণীকোঠাত ব্যস্ত বিধায়ক নির্বাচনের ধামকমিয়ার মাজতে এইবার শিক্ষক রূপত তামুলপুরের বিধায়ক জনেল দৈমারি তামুলপুর জেলার দুখনক বিদ্যালয়ত পাঠদান করে অঙ্ক আর মাতৃভাষার শিক্ষা দিলে বিধায়ক শনিবারে তামুলপুর জেলার পলাকবাড়ী এল পি স্কুল আর লক্ষ্মীনারায়ণ এল পি স্কুলত বিধায়ক জনেল দৈমারিয়ে প্রবেশ করে এইদরে ছাত্র ছাত্রীসলক পাঠদানত ব্যস্ত হয়ে পড়া দেখা গল। বিধায়ক হওয়ার পূর্বে শিক্ষক আছিল বাবে বিদ্যালয় তথা ছাত্র ছাত্রী দেখিলে পাঠদান করবল মন যায় হেনু তেওঁর ক্যামেরার আগত কলে তামুলপুরক লৈ বহু সপোন আছে বিধায়কগৰাকীর। তামুলপুর সমষ্টির আমার একটা সপোন আছে, অসমৰ বিভিন্ন প্ৰান্তৰ প্ৰতি বছৰে চিভিল ছাৰ্ভিচৰ অফিচাৰ ওলায়, ডক্টৰ ইঞ্জিনিয়াৰ ওলায়, গতিকে তামুলপুৰত আমি কিয় নোৱাৰোঁ, এইটো প্ৰশ্নই মোক সদায় আমনি কৰে। সেই হিচাপে মই বিধায়ক হোৱাৰ লগে লগে ছুপাৰ ফাইভ আমি কৰিছিলোঁ, এবাৰো মই ছুপাৰ টেন আৰম্ভ কৰিছোঁ। বৰ্তমান গুৱাহাটী আমাৰ চিভিল ছাৰ্ভিন এছি বাৰ পইণ্টত দহজন মোৰ ছাত্ৰ ছাত্ৰীয়ে আজি কোচিং কৰি আছে এ পি এছ চিৰ কাৰণে। গতিকে নিৰ্বাচনৰ মাজতেও আমি শিক্ষক শিক্ষাগুৰুসকলে বা আমি সকলোৱে সচেতন ৰাইজে আমি শিক্ষাটো একেলগে লৈ যোৱাটো প্ৰয়োজন বুলি মই ভাবোঁ। উল্লেখযোগ্য যে শিক্ষাৰ ক্ষেত্ৰত বিগত বৰ্ষত জিলাখনক জাকত জিলিকা কৰি তুলিবলৈ ছুপাৰ ফাইভ পৰীক্ষা অনুষ্ঠিত কৰি পাঁচগৰাকী নিৰ্বাচিত ছাত্ৰ ছাত্ৰীক এ পি এছ এছ চি এছৰ ফ্ৰী কোচিঙৰ ব্যৱস্থা গ্ৰহণ কৰাৰ পিছত এইবাৰ পুনৰ ছুপাৰ টেন আৰম্ভ কৰি দহগৰাকী ছাত্ৰ ছাত্ৰীক এই সুবিধা প্ৰদান কৰিছে। শনিবাৰে শিক্ষকৰ ৰূপত এনেদৰে বিধায়কগৰাকীক দেখি তামুলপুৰৰ বিভিন্ন স্তৰৰ ৰাইজেও প্ৰশংসা কৰে যুৱ বিধায়কগৰাকীক। তামুলপুৰৰ পৰা নয়ন জ্যোতি দাস, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। নিৰ্বাচনৰ বতৰত শ্ৰেণীকোঠাত ব্যস্ত বিধায়ক নিৰ্বাচনৰ ধামকমিয়াৰ মাজতে এইবাৰ শিক্ষক ৰূপত তামুলপুৰৰ বিধায়ক জনেল দৈমাৰি তামুলপুর জেলার দুখনক বিদ্যালয়ত পাঠদান করে অঙ্ক আর মাতৃভাষার শিক্ষা দিলে বিধায়ক। শনিবারে তামুলপুর জেলার পলাকবাড়ী এল পি স্কুল আর লক্ষ্মীনারায়ণ এল পি স্কুলত বিধায়ক জনেল দৈমারিয়ে প্রবেশ করে এইদরে ছাত্র ছাত্রীসলক পাঠদানত ব্যস্ত হয়ে পড়া দেখা গল। বিধায়ক হওয়ার পূর্বে শিক্ষক আছিল বাবে বিদ্যালয় তথা ছাত্র ছাত্রী দেখিলে পাঠদান করবল মন যায় হেনু তেওঁর ক্যামেরার আগত কলে তামুলপুরক লৈ বহু সপোন আছে বিধায়কগৰাকীৰ। তামুলপুর সমষ্টির আমার একটা সপোন আছে, অসমৰ বিভিন্ন প্ৰান্তৰ প্ৰতি বছৰে চিভিল ছাৰ্ভিচৰ অফিচাৰ ওলায়, ডক্টৰ ইঞ্জিনিয়াৰ ওলায়, গতিকে তামুলপুৰত আমি কিয় নোৱাৰোঁ, এইটো প্ৰশ্নই মোক সদায় আমনি কৰে। সেই হিচাপে মই বিধায়ক হোৱাৰ লগে লগে ছুপাৰ ফাইভ আমি কৰিছিলোঁ, এবাৰো মই ছুপাৰ টেন আৰম্ভ কৰিছোঁ। বৰ্তমান গুৱাহাটী আমাৰ চিভিল ছাৰ্ভিন এছি বাৰ পইণ্টত দহজন মোৰ ছাত্ৰ ছাত্ৰীয়ে আজি কোচিং কৰি আছে এ পি এছ চিৰ কাৰণে। গতিকে নিৰ্বাচনৰ মাজতেও আমি শিক্ষক শিক্ষাগুৰুসকলে বা আমি সকলোৱে সচেতন ৰাইজে আমি শিক্ষাটো একেলগে লৈ যোৱাটো প্ৰয়োজন বুলি মই ভাবোঁ। উল্লেখযোগ্য যে শিক্ষাৰ ক্ষেত্ৰত বিগত বৰ্ষত জিলাখনক জাকত জিলিকা কৰি তুলিবলৈ ছুপাৰ ফাইভ পৰীক্ষা অনুষ্ঠিত কৰি পাঁচগৰাকী নিৰ্বাচিত ছাত্ৰ ছাত্ৰীক এ পি এছ এছ চি এছৰ ফ্ৰী কোচিঙৰ ব্যৱস্থা গ্ৰহণ কৰাৰ পিছত এইবাৰ পুনৰ ছুপাৰ টেন আৰম্ভ কৰি দহগৰাকী ছাত্ৰ ছাত্ৰীক এই সুবিধা প্ৰদান কৰিছে। শনিবারে শিক্ষকৰ ৰূপত এনেদৰে বিধায়কগৰাকীক দেখি তামুলপুৰৰ বিভিন্ন স্তৰৰ ৰাইজেও প্ৰশংসা কৰে যুৱ বিধায়কগৰাকীক।
তামুলপুৰৰ পৰা নয়নজ্যোতি দাস, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।